আজির এই দিনটো মোৰ কাৰণে খুব আনন্দৰ দিন, গৌৰৱৰ দিন। কাৰণ পংখী প্ৰিয়া কলিতা মোৰ ছাত্ৰী। পংখী প্ৰিয়া কলিতা মোৰ প্ৰথমগৰাকী ছাত্ৰী, যিগৰাকী ছাত্ৰীয়ে এখন নৃত্যৰ বিদ্যালয় প্ৰতিষ্ঠা কৰি কণ কণ ল'ৰা ছোৱালীসকলক শিল্পী হ'বলৈ আগবঢ়াই দিছে। এই ইমান কম বয়সতে এতিয়াতো যথেষ্ট পংখী প্ৰিয়া ডাঙৰ হৈছে, মাষ্টাৰ ডিগ্ৰী ষ্টুডেণ্ট। কিন্তু পংখী প্ৰিয়াই ক্লাছ নাইনত থাকোঁতেই এই নটবৰী কলাকুঞ্জখন প্ৰতিষ্ঠা কৰিছিলে, যিখনৰ নামটো ময়েই দিছিলোঁ নটবৰী কলাকুঞ্জ বুলি। সেই নটবৰী কলাকুঞ্জই এপদ দুপদকৈ, একলা দুকলাকৈ চন্দ্ৰটোৰ দৰে সম্পূৰ্ণ হ'বলৈ আৰু বেছিদিন নাই। সেই সম্পূৰ্ণ জোনটো চাবলৈ মই অতি আগ্ৰহেৰে বাট চাই আছোঁ। কাৰণ তাত মোতকৈ সুখী হৈ যোৱা আজি এই অনুষ্ঠানত উপস্থিত থকা কোনোৱে নহ'ব। মই নিজেই সৰু, মই নিজেই ষ্ট্ৰাগল কৰি আছোঁ মোৰ নৃত্যৰ জগতখনত, আৰু তেনেস্থলতে মোৰ এগৰাকী ছাত্ৰীয়ে ইমান সুন্দৰকৈ এখন নৃত্যৰ বিদ্যালয় প্ৰতিষ্ঠা কৰি সমাজত নিজৰ নাম প্ৰতিপন্ন কৰিবলৈ সক্ষম হৈছে। সত্ৰীয়া নৃত্য, কথক নৃত্য আৰু সৃষ্টিশীল নৃত্যৰে তেওঁ নৃত্যৰ কথাখনত এনেকৈ আগুৱাই যাওক। আপোনালোকে সহায় কৰিব, আশীৰ্বাদ কৰিব। মোৰ মৰম আৰু শুভেচ্ছা পংখী প্ৰিয়াৰ লগত সদায় আছে। পংখী প্ৰিয়াই প্ৰত্যেক দিনাখনেই মোক খুব গৌৰৱবোধ কৰাই আহিছে। যিদিনাখনৰ পৰাই পংখী প্ৰিয়া মোৰ ছাত্ৰী হৈছে, সেইদিনাখনৰ পৰাই মই সদায় গৌৰৱ অনুভৱ কৰিছোঁ। পংখী প্ৰিয়াই এটা সময়ত অসমৰ ইমূৰৰ পৰা সিমূৰলৈ হোৱা নৃত্য প্ৰতিযোগিতাবিলাকত যেতিয়া প্ৰত্যেকজন বিচাৰকৰ সন্মুখত প্ৰথম, দ্বিতীয়, তৃতীয় স্থানেৰে খুব ভাল ভাল পুৰস্কাৰসমূহ লাভ কৰিছিলে, সেই স্বনামধন্য নৃত্যগুৰুসকলৰ ফোন যেতিয়া মোলৈ আহিছিলে, যেতিয়া কৈছিলে যে খুব ধুনীয়া নাচিছে ছোৱালীজনী, সুধিলত গম পালোঁ যে তোমাৰ ষ্টুডেণ্ট, সেই তেতিয়াৰ পৰাই যে পংখী প্ৰিয়াই মোৰ বুকুখন উফন্দাই ৰাখিছে, সেই বস্তুটোৰ কিন্তু যতি পৰা নাই, আজিলৈকে আগবাঢ়ি গৈ আহিছে। আৰু সেইবাবে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, পংখী প্ৰিয়া সুস্থ সবল হৈ থাকক, সুন্দৰকৈ নাচি যাওক। তেওঁ যিকেইটা নৃত্য চৰ্চা কৰি আছে, সত্ৰীয়া নৃত্য আৰু কথক নৃত্য, দুয়োটা নৃত্যকে সুন্দৰকৈ আগবঢ়াই দিয়ক আৰু ছাত্ৰ ছাত্ৰীসকলক ভালদৰে আগবঢ়াই দিয়ক। ধন্যবাদ। আৰু পংখী প্ৰিয়ালৈ পুনৰবাৰ ধন্যবাদ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু নটবৰী কলাকুঞ্জৰ জয়যাত্ৰা যাতে এনেদৰে অক্ষুণ্ণ থাকক। ধন্যবাদ, ধন্যবাদ। আমাৰ অতি মৰমৰ এয়া নৃত্যশিল্পী বুলি আপোনালোকে জানে, তেখেতক মই ধন্যবাদ জনাইছোঁ এই অনুষ্ঠানটিত ভাগ লোৱাৰ বাবে।